তিনিচুকীয়া জিলাৰ বৰডুমচা থানা ঘেৰাও কৰিলে কুজুপথাৰবাসীৰ ৰাইজে। জয়মন গোহাঁইৰ মৃত্যুৰ তদন্তৰ গাফিলতি, অত্যাধিক মাত্ৰাৰ ড্ৰাগছ সেৱনৰ ফলত মৃত্যু হৈছিল বৰডুমচা কুজুপথাৰবাসীৰ গাঁৱৰ জয়মন গোহাঁই নামৰ এজন যুৱকৰ। উক্ত ঘটনাৰ নাম সাঙুৰ খাই আছিল পুতুল চেতিয়াসহ আন দুজন যুৱকৰ। বৰডুমচা থানাৰ আৰক্ষীয়ে জয়মন গোহাঁইৰ মৃত্যুৰ কোনো ধৰণৰ তদন্ত নকৰাৰ অভিযোগত বৰডুমচা থানা ঘেৰাও কৰিলে আজি। জয়মন গোহাঁইৰ মৃত্যুৰ তদন্তৰ দাবী তুলি ওলাই আহিল 200+ পুৰুষ মহিলা। বৰডুমচা অঞ্চলত ড্ৰাগছ আৰু কানি মাফিয়াক আটক কৰাৰ প্ৰবল দাবী কুজুপথাৰবাসী ৰাইজৰ। আকৌ জনাব লাগিছোঁ অলাচান মিষ্টাৰি দৰ্শকসকলক, তিনিচুকীয়া জিলাৰ বৰডুমচা থানা ঘেৰাও কৰিলে কুজুপথাৰবাসী ৰাইজে। জয়মন গোহাঁইৰ মৃত্যুৰ তদন্তৰ গাফিলতি, অত্যাধিক মাত্ৰাৰ ড্ৰাগছ সেৱনৰ ফলত মৃত্যু হৈছিল বৰডুমচা কুজুপথাৰ গাঁৱৰ জয়মন গোহাঁইৰ। উক্ত ঘটনাৰ নাম সাঙুৰ খাই আছিল পুতুল চেতিয়াসহ আন দুজন যুৱকৰ। বৰডুমচা থানা আৰক্ষীয়ে জয়মন গোহাঁইৰ মৃত্যুৰ কোনো ধৰণৰ তদন্ত নকৰাৰ অভিযোগত বৰডুমচা থানা ঘেৰাও কৰিলে জয়মন গোহাঁইৰ মৃত্যুৰ তদন্তৰ দাবী ওলাই আহিল 200+ পুৰুষ মহিলা। বৰডুমচা অঞ্চলত ড্ৰাগছ আৰু কানি মাফিয়াক আটক কৰাৰ প্ৰবল দাবী কুজুপথাৰবাসী ৰাইজে। জয়মন গোহাঁই, যিটো জয়মন গোহাঁই আমাৰ বৰ্ডিং অঞ্চলৰ যিজন ড্ৰাগছ সেৱন কৰি মৃত্যুমুখত পৰিছে, তেখেতক আমি ড্ৰাগছ খাই মৰিছে বা বেজিলৈ মৰিছে কিবা এটা আমি উচিত সিদ্ধান্ত লাগে। সেইদিনা মানে তেখেতক আমি হাতে লোটে পোৱা নাই তেনেকৈ, কিন্তু কথা হ'ল কি, তেখেতক আমি ডাউট কৰিহে ড্ৰাগছ খাই মৰিছে বুলি আমি, কিন্তু পুলিচে অতি সোনকালে গৈ প্ৰশাসনে গৈ তেখেতক তদন্ত কৰিব লাগে কোন ঠাইত মৰিছিলে, পাউডাৰ খাই মৰিছিলে নে বেজিলৈ মৰিছিলে নে মদ খাই মৰিছিলে, কোনোবাই মাৰি পেলাইছিলে নে কোনোবাই এৰেই তাত পৰি আছিলে, কিন্তু সেইটো সঠিক সিদ্ধান্ত লৈ জয়মন গোহাঁই অতি শীঘ্ৰে অতি সোনকালে আমাক উত্তৰ বিচাৰি প্ৰশাসনৰ দায়িত্ব আছে, প্ৰশাসনে দায়িত্ব লৈ এই দায়িত্বটো অতি সোনকালে পালন কৰিব লাগে, প্ৰশাসনে পুলিচ প্ৰশাসনে অতি সোনকালে পালন কৰি আমাক জনাব লাগে, উত্তৰ দিব লাগে। সেয়েহে আজি আমি বৰডুমচা থানা গেটত আমি প্ৰতিবাদী কাৰ্যসূচী ল'বলগীয়া পৰিছে, কাৰণ আমি ইমানখিনি ল'ব আগবাঢ়িব নালাগিলেহেঁতেন। আজি 5 দিন ধৰি, 5 দিন হৈছে, যোৱা দেওবাৰে জয়মন গোহাঁই মৃত্যু হৈছে, তো গতিকে মৃত্যুৰ মুখত কিয় পৰিছে কেনেকৈ পৰিছে আমি আমি হাতালতে পোৱা নাই, আমি খবৰ দিছে আহিছোঁ, কিন্তু কথা হ'ল কি, আমি জনামতে ড্ৰাগছ খাই মৰিছে, কিন্তু পুলিচে তদন্ত ল'ব লাগে, এইটো কিয় লোৱা নাই আজিলৈকে 5 দিন ধৰি সিহঁতে কিয় তদন্ত লোৱা নাই, তো গতিকে ড্ৰাগছ বিষয় ড্ৰাগছ ব্যৱসায়ীবিলাকক সিহঁতে ৰেষ্ট কৰক, থানাৰ পৰা গৈ থানা পুলিচৰ হেৰিয়ৰ প্ৰশাসনৰ দায়িত্ব আছে, প্ৰশাসনে ড্ৰাগছ ব্যৱসায়ীক ৰেষ্ট কৰক আৰু এই জয়মন গোহাঁই মৃত্যুক আমাক তদন্ত লাগে, আমাক তদন্ত বিচাৰি আমি তদন্ত বিচাৰিছোঁ। ইয়াতে জয়মন গোহাঁই বুলি 20-21 বছৰীয়া এটি উঠি অহা ডেকা ল'ৰা, একদম তেজাল ডেকা, একদম তেজ ধৰিছেহে, তেনেকুৱা এটি ডেকা ল'ৰা ড্ৰাগছৰ কবলত পৰি ডাবল ড'জ লৈ মৃত্যু হ'ল। সমগ্ৰ অসমে জানে বৰডুমচা থানাই তিনিচুকীয়া জিলাৰ ভিতৰত টপ 3 জিলা হিচাপে ড্ৰাগছৰ বিৰুদ্ধে কাম কাজ কৰে, আৰু এই কথা বতৰাবিলাক আমি জানি থকাৰ পিছতো আমি দেখিবলৈ পাইছোঁ বৰডুমচা থানা এলেকাৰ ভিতৰতে ডাবল ড'জ লৈ জয়মন গোহাঁই নামৰ এজন ল'ৰা মৃত্যু হৈছে, আৰু এই তদন্ত প্ৰক্ৰিয়াটো সঠিকভাৱে আগবঢ়া নাই, আৰু এই তদন্ত প্ৰক্ৰিয়াটো সঠিকভাৱে আগবঢ়াই নিব লাগে। কোন বিষয়াক এই তদন্তৰ দায়িত্ব দিছে ইয়াৰ উত্তৰ বিচাৰি আৰু সমান্তৰালভাৱে আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সকলোৰে মৰমৰ হিমন্ত শৰ্মাই ড্ৰাগছৰ বিৰুদ্ধে যি জেহাদ ঘোষণা কৰিছিলে সেই আত্মব্যাখ্যকাৰী বৰডুমচা পুলিচেও বুকুত বান্ধি লৈ জোৰদাৰ ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি কাম কাজবিলাক কৰিবৰ কাৰণে আমি দাবী লৈ আহিছোঁ। কোনো ধৰণৰ ড্ৰাগছৰ ব্যৱসায়ীক মৰম চেনেহ কৰিব নালাগে, তেওঁলোকক মৰম চেনেহ কৰি লাই দিব নালাগে, মিতিয়ালি কৰিব নালাগে, যিকোনো ধৰণৰ সৰু বৰ সৰুৰ পৰা ডাঙৰলৈকে ড্ৰাগছ ব্যৱসায়ী লগক বিলবিলাকক কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আমি মাজে মাজে শুনো বিভিন্ন ঠাইত ড্ৰাগছ ব্যৱসায়ীবিলাকক এনকাউণ্টাৰ কৰে, আমি কিন্তু ইমান ড্ৰাগছ ব্যৱসায়ী বৰডুমচাত ধৰে আমি কিন্তু তেনেধৰণৰ বাতৰি শুনা নাপাওঁ। তেনেধৰণৰ কাণ্ডবিলাকে আচলতে ড্ৰাগছ ব্যৱসায়ীবিলাকক ভয় কৰোৱায়, তেনেকুৱা ভয় খোৱা ধৰণৰ কিবা নহয় কিবা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, এই কথা বতৰাবিলাক ইয়াতে ক'বলৈ আহিছোঁ। আৰু বৰডুমচা পুলিচৰ ওপৰত এটা পৰ্যায়লৈকে বিশ্বাস লৈ আমি ইয়াতে আহিছোঁ, কিন্তু আমি 1 ঘণ্টা পাৰ হ'ব হৈছে আন্দোলন এতিয়ালৈকে। আমি বাৰে বাৰে কৈছোঁ আপোনালোকৰ যিহেতু ড্ৰাগছৰ ব্যৱসায়ীৰ লগত মিতিয়ালি নাই, আপোনালোকে ওলাই আহি আমাক
আমাৰ আন্দোলনকাৰীসকলক উত্তৰ দিব লাগে যে কেনেধৰণে তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছে, ড্ৰাগছৰ ব্যৱসায়ীসকলক কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব আৰু প্ৰতিজন ড্ৰাগছ ব্যৱসায়ীৰ এগেইনষ্টত অন্ততঃ তেওঁলোকৰ যদি ড্ৰাগছ নাপায়ো তেওঁলোকক প্ৰতিদিনে থানালৈ মাতি চাইল চহী ৰাতিপুৱা গধূলি কৰোৱাৰ ব্যৱস্থা কৰিব লাগে। এই তিনিটা দাবী লৈ আমি বৰডুমচা থানালৈ আহিছোঁ। তেওঁলোকৰ যদি উত্তৰ দিবলৈ মন নাই তেতিয়াহ'লে আমি বুজি ল'ম যে ইয়াতকৈও ডাঙৰ কোনোবা স্থানলৈ গৈ ইয়াতকৈও বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ল'ব লাগিব। এই কথা বতৰাবিলাক আমি বুজি পাম। সেয়েহে এইকেইটা তিনিটা দাবী লৈ আমি ইয়াতে আহিছোঁ।